বাংলাদেশ হৈ অসমৰ ফালে আগবাঢ়িছে বিধ্বংসী ঘূৰ্ণীবতাহ মোচা তীব্ৰ বতাহ আৰু বজ্ৰপাতৰ সতৰ্কবাণী ৰোহিংগিয়া শিবিৰ নিশ্চিন্ন হোৱাৰ আশংকা অসমতো পৰিব পাৰে ঘূৰ্ণীবতাহৰ প্ৰভাৱ জৰুৰীকালীন সেৱাক সাজু হোৱাৰ নিৰ্দেশ শক্তিশালী সাগৰীয় ঘূৰ্ণীবতাহ মোচাই এতিয়া বাংলাদেশৰ ফালে আগবাঢ়িছে বতৰ বিজ্ঞান বিভাগে ইতিমধ্যে দেশখনত তীব্ৰ বতাহ আৰু বজ্ৰপাতৰ সতৰ্কবাণী জাৰি কৰিছে বহু লোকে দ্বীপ আৰু উপকূলীয় অঞ্চলৰ পৰা দুৰ্যোগৰ আশংকা কৰি আন ঠাইলৈ স্থানান্তৰিত হৈছে ৰোহিংগিয়া শিবিৰসমূহ ধুমুহাত ধ্বংস হ'ব পাৰে বুলি আশংকা কৰা হৈছে বতৰ বিজ্ঞান বিভাগৰ মতে মোচাই ক্ৰমান্বয়ে বাংলাদেশৰ ফালে আগবাঢ়িছে ঘূৰ্ণীবতাহৰ কেন্দ্ৰত বতাহৰ গতি বৃদ্ধি পাইছে কেন্দ্ৰৰ 64 কিলোমিটাৰ ভিতৰত সৰ্বাধিক বতাহৰ গতিবেগ 90 কিলোমিটাৰ প্ৰতি ঘণ্টাত হোৱা বুলি জানিব পৰা গৈছে এই গতিবেগ ঘণ্টাৰে 115 কিলোমিটাৰলৈ বৃদ্ধি পাব পাৰে শুকুৰবাৰে বতৰ কাৰ্যালয়ৰ এক বিজ্ঞপ্তি অনুসৰি সেন্ট মাৰ্টিন দ্বীপত মোচাই সংঘাৰৰ সৃষ্টি কৰিব পাৰে সেন্ট মাৰ্টিনৰ বাসিন্দাসকলে শুক্ৰবাৰে পুৱা দ্বীপটো এৰিবলৈ আৰম্ভ কৰিছিল বৃহস্পতিবাৰে সন্ধিয়াৰ দ্বীপটোৰ 500তকৈও অধিক বাসিন্দাই সেন্ট মাৰ্টিনৰ বিভিন্ন আৱাসিক হোটেলত আশ্ৰয় লৈছে সেন্ট মাৰ্টিন ইউনিয়নৰ পেনেলৰ অধ্যক্ষ আব্দুৰ ৰহমানে কয় ঘূৰ্ণীবতাহ সতৰ্কতা সংকেত জাৰি কৰাৰ পিছৰে পৰা ইউনিয়ন পৰিষদে এতিয়ালৈকে 500ৰো অধিক লোকক সুৰক্ষিত আশ্ৰয়ৰ বাবে কক্সবজাৰৰ টেকনাফলৈ নিয়াৰ ব্যৱস্থা কৰিছে বাংলাদেশৰ উপ-জিলা প্ৰশাসনৰ মতে স্থানীয় লোকসকলৰ বাবে 87টা ৰাজহুৱা আৰু ব্যক্তিগত আশ্ৰয় শিবিৰকে ধৰি 100তকৈও অধিক হোটেল আৰু বাংলো সাজু কৰি ৰখা হৈছে বিজিবি আৰক্ষী উপকূলৰক্ষী বাহিনী অগ্নিনিৰ্বাপক সেৱা চিকিৎসক দল আৰু স্বেচ্ছাসেৱকসকল সেন্ট মাৰ্টিনছ চাহপাৰী দ্বীপত উদ্ধাৰ অভিযানৰ বাবে সাজু হ'বলৈ কোৱা হৈছে জিলাখনৰ সকলো চৰকাৰী বিষয়ৰ ছুটি বাতিল কৰা হৈছে জিলাখনৰ 9খন উপজিলাত প্ৰায় 446টা ঘূৰ্ণীবতাহ আশ্ৰয়স্থল সাজু কৰি ৰখা হৈছে য'ত 2,35,975 জন লোকে আশ্ৰয় ল'ব পাৰিব ৰেড ক্ৰিচেণ্ট অগ্নিনিৰ্বাপক সেৱা আৰু ব্যক্তিগত উন্নয়ন সংস্থাৰ শ স্বেচ্ছাসেৱকক সাজু হ'বলৈ নিৰ্দেশ দিয়া হৈছে উল্লেখ্য দুৰন্ত গতিৰে স্থলভূমিলৈ আহি আছে সাগৰীয় ঘূৰ্ণীবতাহ মোচা পশ্চিমত মোচাই আঘাত হনাৰ সম্পূৰ্ণ সম্ভাৱনা আছে মোচাৰ সম্ভাৱ্য ধ্বংসলীলাৰ বিষয়ে এতিয়া যথেষ্ট অনুমান আলোচনা আদি চলি আছে অৱশ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ মতে মোচাৰ প্ৰভাৱ আন কেইবাখনো ৰাজ্যত পৰিব এই ঘূৰ্ণীবতাহৰ প্ৰভাৱত অন্ধ্ৰপ্ৰদেশ কেৰালা আৰু তামিলনাডু ধাৰাসাৰ বৰষুণ হ'ব বতৰ বিজ্ঞান বিভাগৰ মতে পঞ্জাৱ হিমাচল প্ৰদেশ আৰু উত্তৰাখণ্ডত শিলাবৃষ্টি হোৱাৰ সম্ভাৱনা আছে হাৰিয়ানা চণ্ডীগড় দিল্লী উত্তৰ প্ৰদেশ ৰাজস্থান লাডাখ কাশ্মীৰ ছিকিম মহাৰাষ্ট্ৰ অৰুণাচল প্ৰদেশ মেঘালয় অসম আৰু তেলেংগানাত প্ৰতি ঘণ্টাত 30ৰ পৰা 40 কিলোমিটাৰ বেগেৰে বোৱা বতাহৰ সৈতে বৰষুণ আৰু বজ্ৰপাত হোৱাৰ সম্ভাৱনা আছে এই ৰাজ্যসমূহৰ বাবে সেয়ে সতৰ্কবাণী জাৰি কৰা হৈছে